নমস্কাৰ বন্ধু বান্ধৱীসকল স্বাগতম জনাইছো অল টিপছ 2.0 এমজি ইউটিউব চেনেললৈ বন্ধু বান্ধৱীসকল আজিৰ এই ভিডিঅ'টোত মই গেষ্টিকা ড্ৰপৰ বিষয়ে আলোচনা কৰিম এই গেষ্টিকা ড্ৰপটো কি কামত ব্যৱহাৰ কৰা হয় ইয়াতে কি কম্পজিশন আছে ইয়াৰ মূল্য কিমান ইয়াৰ ড'জ আৰু এই ড্ৰপটো ব্যৱহাৰ কৰাৰ পিছত কি সাইড ইফেক্ট হ'ব পাৰে আদিৰ বিষয়ে এই ভিডিঅ'টোত আলোচনা কৰিম তো বন্ধু বান্ধৱীসকল আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ আৰম্ভণিৰ পৰা শেষলৈকে চাব বন্ধু বান্ধৱীসকল গেষ্টিকা সিৰাপটো মেনুফেকচাৰ কৰিছে মেনকেন ফাৰ্মাচিউটিকেল প্ৰাইভেট লিমিটেডে এই ড্ৰপত থকা কম্পজিশনসমূহ হ'ল ইয়াতে আছে সিমেটিকন 40 mg ডিল অইল 0.005 ml ফিনিল অইল 0.007 ml বন্ধুসকল ইয়াৰ মূল্য হ'ল 95 টকা আপোনালোকে যিকোনো মেডিকেল ষ্টৰত পাই যাব অথবা আপোনালোকে অনলাইনত অৰ্ডাৰ কৰি কিনি ল'ব পাৰে বন্ধুসকল ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে এটা অনুৰোধ জনাও যদি আপুনি প্ৰথমবাৰৰ বাবে আমাৰ এই চেনেলটো চাই আছে আপোনালোকে প্লিজ সাবস্ক্ৰাইব কৰি দিব আৰু কাষত থকা বেল আইকনটো প্ৰেছ কৰি দিব তো বন্ধুসকল এই গেষ্টিকা ড্ৰপৰ বেনিফিটছ সম্পৰ্কে আলোচনা কৰিম এই ড্ৰপটো সাধাৰণতে শিশুৰ পেট ফুলি থকা সমস্যা দূৰ কৰাৰ বাবে ব্যৱহাৰ কৰা হয় যিসকল শিশুৰ পেটত সদায় গেছ হৈ থাকে পেট ফুলি থাকে বমিৰ ভাৱ হয় এনেকুৱা কণ্ডিশ্যনত এই ড্ৰপটো ব্যৱহাৰ কৰা হয় বন্ধুসকল শিশুৰ হোৱা গ্ৰাইপিং পেইন বা অতিৰিক্ত পেটৰ বিষ আদি নিৰাময় কৰাৰ কাৰণে এই ড্ৰপটো ব্যৱহাৰ কৰা হয় বন্ধুসকল শিশুৰ পাচন ক্ৰিয়া বঢ়োৱাত এই ড্ৰপে সহায় কৰে যিসকল শিশুৰ সদায় বমি হয় মল ক্লিয়াৰ নহয় পেটৰ বিষ সদায় হয় এনেকুৱা কণ্ডিশ্যনত এই ড্ৰপটো বহুত কাৰ্যকৰী ঔষধ হয় বন্ধু বান্ধৱীসকল এই গেষ্টিকা ড্ৰপৰ ড'জ বা সেৱনৰ বিষয়ে আলোচনা কৰিম 1 to 6 month 5 to 10 drop 3 time daily আৰু 6 to 12 month 10 to 12 drop 4 time daily আৰু চিলড্ৰেনৰ কাৰণে 1 বছৰৰ পৰা ওপৰৰ ল'ৰা ছোৱালীৰ কাৰণে 20 to 25 drop 3 times daily বন্ধুসকল এই ড্ৰপটো ব্যৱহাৰ কৰাৰ পিছত আপোনাৰ শিশুৰ সাইড ইফেক্ট দেখা দিব পাৰে যেনেকৈ ভমিটিং স্কিন ৰেছ এলাৰ্জিক ৰিয়েকশ্যন আদি এনেকুৱা ধৰণৰ সাইড ইফেক্ট দেখা দিব পাৰে বন্ধুসকল এইবোৰ হ'ল নৰ্মাল সাইড ইফেক্ট ইয়াৰ ওপৰত যদি কোনো ধৰণৰ সাইড ইফেক্ট দেখা দিয়ে তেন্তে আপোনালোকে এই ড্ৰপটো ব্যৱহাৰ কৰিবলৈ বন্ধ কৰিব আৰু ডক্টৰৰ পৰামৰ্শ ল'ব তো বন্ধু বান্ধৱীসকল আজিৰ ভিডিঅ'টো ইমান আছিল যদি ভিডিঅ'টো ভাল লাগে প্লিজ এটা লাইক কৰি দিব আৰু এই গেষ্টিকা ড্ৰপৰ বিষয়ে অধিক জানিবৰ কাৰণে আপোনালোকে কমেণ্ট কৰি জনাই দিব পাৰে ধন্যবাদ